এইয়ালত খেলিও থাকো বাকি এক রাইনখন চাবছো রাইনো যেন কোনো সুর নকরে মন্দিরত গৈছো যদি এতিয়া গোটেই খিচিৰি এন অল খুৱাম বুলি ভাবি আছো টুখিনি নিডি পাৰ্চেণ্ট আছে সেই নিডি পাৰ্চেণ্টখিনি আহি কেনে ৰখিও আছে মই ইভেন ৰখাইছো বহুতক কি হেলো ৱাটছ আপ পিপল ৱেলকাম টু আনাডা ব্লগ এণ্ড গাইজ লাষ্ট ব্লগতো আপোনালোকে গমে পালে কি আমি লগৰ কেইটামানক বিচাৰি আছিলোঁ আমাৰ ৰাইডটো জইন কৰিবৰ কাৰণে আৰু আমাৰ দুজন তিনিজনেতো ফিক্স কৰি ল'লে আৰু এতিয়া দুজনৰ এতিয়ালৈ কনফাৰ্মেশ্যন অহাই নাই কিয় কাৰণে কৈ আছে কি ভূটান বহুত বেছি এক্সপেঞ্চিভ হৈ যাব নেকি তাতকৈ আমি কিবা বেলেগ এটা জেগাত কৰোঁ সেনেকৈ কৈ আছে তো গাইজ আপোনালোকেও কেইজন মানে কৈছে কি ইমান ধনী দেশত যাই লাভ নাই খৰচা কৰি কেনে কিয় কাৰণে ভূটান আপোনালোকে জানে কি সেনেকুৱা আমাৰ মানে ৰাইড কৰাও জেগা হয় যোনটো মানে ভূটানত আমাৰ একচুৱেলি যেনেকৈ লাডাখত ৰাইড কৰিব থাকে স্পিটিত থাকে সেনেকুৱা মানে ৰাইডৰ মানে এক্সপিৰিয়েঞ্চ ইনক্ৰিজ কৰিবৰ কাৰণেও জেগা নহয় তো সেইটো কাৰণে বহুতে সেনেকৈও কৈছে কিছুমানে কৈছে কি ভূটান ৰাইড কৰক আৰু কিছুমানে কৈ আছে কি ভূটান যাবৰ কাৰণে তো পইচা নালাগে মই কিমানবাৰ ভূটান গৈছোঁ বাট গাইজ একচুৱেলি ভূটান যাবৰ কাৰণে কিছুমান এৰিয়াত পইচা নালাগে যেনেকৈ জয়গাঁৱৰ পৰা যোনটো আপোনাৰ গেট আছে সেই গেটলৈ মানে অনলি আই গেছ 150 টকা এটা বা 50 টকা এটা খৰচা হয় তো তাৰপিছত যোনটো এণ্ট্ৰি হয় তেতিয়াহে পইচা লাগে তো সেইটো কাৰণে বহুতে মানে অকল বৰ্ডাৰ এৰিয়াৰ পৰা ঘূৰি আহে তো সেইকাৰণে বহুতে নাজানে কি ভূটানত যাবৰ কাৰণে সঁচাকৈ পইচাও লাগে তো 3টা 4টা টাইপৰ কমেণ্টো আহিছে আৰু চবৰে কমেণ্ট ৰেচপেক্ট কৰি কেনে মই এতিয়া তথাপিও লগৰখিনি কৈছোঁ আৰু এতিয়া বাকী দুজন তিনিজন লগৰেতো একচেপ্ট কৰিছে বাকী দুজন আছে যোনে এতিয়ালৈ একচেপ্ট কৰা নাই বা কনফাৰ্মেশ্যন দিয়া নাই সেইটো আপোনালোকক ক'ম বাট গাইজ এইকেইদিনতে আমি ৰাইড কৰি আছোঁ আৰু এই চাইডে আমাৰ আছে ৰাইনো আৰু ৰাইনোটো অলৰেডি ৰেডি হৈ আছে আৰু গাইজ বাকী ৰাইনো ইজ ৰাইনো গাইজ আৰু এতিয়া আমি শিৱ মন্দিৰৰ পৰা আহিলোঁ কিয়ৰ কাৰণে আপোনালোকে যেনেকৈ বলবম চলি আছে তো এতিয়া মই ভাবি আছোঁ কি আমাৰ 200K যিহেতু স্পেচিয়েল হৈছিলে আৰু এতিয়ালৈ আমি চেলিব্ৰেট ভালকৈ কৰাই নাই এনে কৰিছোঁ লগৰৰ মাজত কেক কাটিং এণ্ড অল কৰিছোঁ বাট চেলিব্ৰেশ্যন এতিয়া মই ভাবিছোঁ কি আমি পিপলৰ কাৰণে আমি খানা খুৱাম আৰু যিহেতু 200K হৈছে আৰু আমি এতিয়া গৈ আছোঁ এটা মন্দিৰত য'ত আমি এতিয়া গোটেই খানাৰ আয়োজন কৰিম কালিৰ কাৰণে তো গাইজ লেটছ গ' এতিয়ালৈ মই একো আইডিয়া পোৱা নাই কেনেকৈ কি কৰিব লাগিব বাট মই এটা মন্দিৰত গৈছোঁ য'ত এতিয়া গোটেই খিচিৰি এণ্ড অল খুৱাম বুলি ভাবি আছোঁ 200%ৰ কাৰণে আমি খানা ৰেডি কৰিম তো লেটছ গ' গাইজ এতিয়া মটৰ ব্লগিঙত যাওঁ বাকী হিচাপে ডেকা আৰু ফ্ৰীডমো আছে যোনে এতিয়া মোক হেল্প কৰিব গোটেইখিনি বজাৰ চজাৰ কেনেকৈ কি কৰোঁ আৰু আপোনালোককো কৈ আছোঁ মেবি আমি ষ্টৰিও দিম যদি আপোনালোকে ওচৰত থাকে প্ৰসাদ হিচাপে আহিব গাইজ যদি ওচৰতে থাকে কোনোবা তো লেটছ গ' গাইজ এতিয়া আমি মটৰ ব্লগিঙত যাওঁ এণ্ড গাইজ এই চাইডে আপোনাৰ এটা আছে আমাৰ কালো আছে আৰু এতিয়া আমি গৈ আছোঁ যিহেতু আমি প্ৰসাদৰ আয়োজন কৰিম বুলি ভাবি আছোঁ কালি আৰু এই চাইডে মই ৰাইনক চাব দিছোঁ আৰু ৰাইনক যেন কোনো লৈ নাযায় দেই ৰাইনক ৰাইনক চাই থাকিবি আকৌ দেই কালো বা বাই তোক মই আজি বহুত খানা খুৱাইছোঁ তো চাবি আৰু এই চাইডে চাওক গাইজ সি এইটোৰ লগত খেলি থাকে এণ্ড গাইজ ইয়াৰ লগত খেলিও থাকোঁ বাকী ইয়াক ৰাইনখন চাবছোঁ ৰাইন যেন কোনো চুৰ নকৰে বাকী এই চাইডে আছে ফ্ৰীডম ফ্ৰীডম মই আৰু এই চাইডে আছে আমাৰ অসমীয়া ড্ৰেগ কি ঢেই কিবা ক'লে খালী ঢেৰ গৈ থাকে গাইজ ইয়াৰ নাম ঢেৰ ৰাখি দিওঁ নেকি বল এতিয়া আমি গৈ আছোঁ একচুৱেলি মন্দিৰলৈ আৰু কালি হ'ল টিউজডে আৰু টিউজডে একচুৱেলি আমি হনুমান মন্দিৰ যাওঁ বুলি আৰু তাতে হনুমান মন্দিৰো আছে তো তালৈ যাওঁ আৰু বাকী গাইজ কেনেকুৱা কিৰ পৰা আশা আছিলে কি মই এনেকৈ এনেকৈ কৰিম তো গাইজ ফাইনেলি সেই টাইমটো আহি গৈছে য'ত এতিয়া আমি প্ৰসাদ আয়োজন কৰিব গৈ আছোঁ আৰু আই ডোণ্ট ন' কিমান কেইজন মানুহৰ কাৰণে কৰিব পাৰোঁ বাট গাইজ আমি এইটো মিনিম 100 পিপলৰতো ভাবিছোঁ আৰু তাৰ ওপৰত যিমানখিনি পাৰোঁ সেইখিনি কৰিম আৰু এতিয়া পণ্ডিতজী সুধোঁ একচুৱেলি পণ্ডিতজী আছে আৰু যিহেতু আমি প্ৰথম প্ৰসাদটো মন্দিৰত দিব লাগিব আৰু মন্দিৰৰ পিছত আপোনাৰ বাকী আমাৰ ভক্ত আছে বা যিমানখিনি কিব নিডি পাৰ্চেণ্টখিনিৰ কাৰণে যাক মানে খানাৰ বহুত দৰকাৰ একচুৱেলি মইতো এভৰি ডেটো নোৱাৰোঁ বাট এনেকুৱা এটা স্পেচিয়েল অকেশ্যন বনাই কিনেও যদি আমি নিডি পাৰ্চেণ্টখিনিক দিব পাৰোঁ সেইটো বহুত যেনেকৈ আপোনালোকৰ বাৰ্থডেত আপোনালোকে যদি দিব পাৰে বহুত বেছি ভাল হয় তো এতিয়াৰ পৰাতো মোৰ এটাই ৰুল হ'ব কি লগৰখিনিকো পাৰ্টি দিম বাট প্ৰথম নিডি পাৰ্চেণ্টখিনিক দিম তাৰপিছতহে লগৰখিনিক দিম এতিয়ালৈ মই লগৰক দিয়াই নাই 200K স্পেচিয়েল পাৰ্টি বাট গাইজ এতিয়া আমি ফাৰ্ষ্ট নিডি পাৰ্চেণ্টখিনিক দিলোঁ তাৰপিছত
লগৰ কিনক দিম একচুয়ালি তো হেতু কাৰণে বাকি ইছাতে দেখাটা খুজি আছে পার্টি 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 তাক একেবাৰে পার্টি দিয়াই নাই এন গাইজ ইছাতে আমি আহি পাই কিছু মন্দিৰ তো একচুয়ালি ইয়াতে আমি কৰিম বুলি ভাবি আছো বাকি ইছাতে দেখাও আহি পোৱা নাই ইয়াতে পণ্ডিত জিলৰ প্ৰথম কথা পাতিল তাৰ পিছত আপোনাক জনাই আছো গোটেইখিনি ইছাতে আমি লিষ্ট বনাই ললো আৰু ইছাতে একটু মন্দিৰতে দিম আৰু ইছাতে পণ্ডিত জি আছিলে হ'ব যায় না কাল পণ্ডিত জি হ'ব যায় গা ओके तो गाइस याते आमी दिलु बाकी याते जिमानखिनि केस दिबो लागिसिले जेनेके मसला किसुमान आरो जेनेके खोरी आरो कुक जुनजने आहिबो हेजनर कारणे बाकी टेबल है ना हा हा सब कुछ सब है ना तो अब इटी आमी गाइस बाजार गयासु बाकी याते लिस्ट लिसो की लागिबो 100 आदमी से ज्यादा हो जाएगा ना 100 से ज्यादा होगा चलिए चलो आते हैं आ रहे हैं আৰু ফ্ৰীডম আহিছিলোঁ মন্দিৰত আৰু আমি অলৰেডি লিষ্ট বনাই ল'লোঁ আৰু এতিয়া কেঁচা চব্জিখিনি আমি দি যাম একচুৱেলি ক'লে কি অকল খিচিৰি দিবানে চব্জিও দিবা একচুৱেলি মোৰ অকল খিচিৰি নহয় চব্জিৰ লগত আৰু কৈছে বাতিত দিবানে প্লেটত মই কৈছোঁ কি প্লেটত কিহৰ কাৰণে পেট ভৰাই খা পেট ভৰাই কিনে খোৱাকৈ লাগে আমাক আৰু সেনেকুৱা টাইপত আপুনি লিষ্ট এটা দিয়ক আৰু মোক লিষ্ট দিলে আৰু এতিয়া আমি গৈছোঁ চব্জি ল'বলৈ লেটছ গ' ডেকা অঁ আৰে সি বোলে মোক চাউল আৰু সেই দিয়ে ডনেট করে হে বাকি দোকান ন এন গাইস এসে লুলুয়ে আমাক একচুয়ালি মই যেটো এটো স্টেপ লৈছো তো হেতু কারণে হি মানে কইলা কি চাউল তো হি দিব বলে চাউল আর কি দিম বলে কইলে মিঠা তেল এন গাইস হি চাউল আর মিঠা তেল দিম বলে কইছে বাকি গাইস চলো এটা আমি বাজার করি বাজার এই সাইডে বল বাজার ডাঙর বাজার এইটো সাইডে আছে দিস ইজ কল বেলতলা বাজার ব্রো গাইস এসে আহি পাই গেছো আমি সবজি দোকানত আৰু লেটস গো গাইস এসে এটা আমি বজাৰ কৰিলো একচুয়ালি লিষ্ট এটা দিছে আমি হেই লিষ্টটো চেক কৰিলো অকে সবজি ৰঙালাও আলু আৰু বান্ধাকবি এন গাইস এসে আমাৰ সবজি বজাৰখিনি কৰা হল এসে বান্ধাকবি লৈ লৈছো আৰু এসে ৰঙালাও তাৰপিছত এসে আলু আৰু এইখিনি আছিল অকল সবজি বজাৰ বাকী গাইছ এইচাইডে আমি মশলা পাতিৰ কাৰণে সব পইচা দি আহিছোঁ এইখিনি চব্জি বজাৰ যোনখিনি কেঁচা সেইখিনি লৈ যাব দিছিলে তো লৈ যাই আছোঁ এতিয়া কিমান হ'ল টোটেল দে বাপৰে বাপ এন গাইজ এইচাইডে বজাৰ কৰা হৈ গ'ল আৰু এইচাইডে আমি আকৌ মন্দিৰত আহি পাই গ'লোঁ আমাৰ কেঁচা চব্জিখিনি দিবৰ কাৰণে এন গাইছ এইচাইডে আমি দি গ'লোঁ কেঁচা চব্জি বাকী এইচাইডে নাম্বাৰটো লৈ ল'লোঁ পণ্ডিতজীৰ আৰু কল কৰি কিনে বাকী কথাখিনি সুধি ল'ম কি হ'ল নেক্সট ডে আপোনালোকে এইটো দেখা পালে কি আমি ৰাতি কি কি দি আহিলোঁ একচুৱেলি আমি কেঁচা চব্জিখিনি দি আহিলোঁ এতিয়া অকল দাল চাউল আৰু তেল দিব আছে আৰু প্লেট এণ্ড অল গোটেইখিনি দিব আছে ডিছপ'জেল গোটেইখিনি আৰু বাকী গাইছ এই চাইডে আপোনালোকে এটা আহিছে এই চাইডে আছে ফ্ৰীডম আৰু একচুৱেলি ফ্ৰীডমেও মানে যেতিয়া গ'লোঁ যোৱাতে ফ্ৰীডমে গৈছিলে আৰু তেতিয়া ফ্ৰীডমে মানে যেতিয়া লিষ্টখন দেখা পালে লিষ্টখন দেখা পোৱাৰ পিছত ফ্ৰীডমে ক'লে কি ফ্ৰীডমে চাউলখিনি দিব চাউল আৰু তেল গাইছ ফ্ৰীডমে দিলে আৰু এই চাইডে 5 কেজি চাউল দিলে ফ্ৰীডমে প্লাছ 2 লিটাৰ তেল দিলে ফ্ৰীডমে বাকী গাইছ এইচাইডে এণ্ড গাইছ 7 কেজি দালি ডেকাদা আৰু অমিতদা মিলি কেনে দিলে তো গাইছ এতিয়া চবেই বিচাৰি আছে কিবা এটা দিম বুলি তো সেইকাৰণে মই মানা কৰা নাই বাট নেক্সট টাইম যদি এনেকৈ গোটেইকেইটাই কণ্ট্ৰিবিউট কৰি কেনে দিম তেতিয়া একদম আৰু বেছি ডাঙৰকৈ দিম একচুৱেলি মই ভবা নাছিলোঁ কি চবেই কণ্ট্ৰিবিউট কৰিব বাট প্ৰসাদৰ নাম আহিলে তো চবেই দিব কাৰণে খুজিছে তো সেইকাৰণে কাকো মানা কৰা নাই দিছ টাইম বাট নেক্সট টাইম গোটেইকেইটাৰ লগত ভালকৈ কণ্ট্ৰিবিউট কৰি কেনে দি দিম তো গাইছ বাকী এতিয়া যাওঁ আৰু যিমানখিনি বস্তু দিব আছে সেইখিনি দি কেনে আহোঁ তাৰপিছত আপোনালোকক বিলুৱাও দেখাই আছোঁ লেটছ গো গাইছ এতিয়া আমি দিব কাৰণে যাওঁ এতিয়া এটাই লাষ্ট বস্তুৱে ল'ব আছে সেইটো হ'ল মুগ ডাল আৰু এতিয়া মুগ ডাল ল'ব আহিছোঁ আৰু এই ডাল দিব 7 কেজি 7 কেজি ইয়াত ফুট জায়গা টুট জায়গা গিৰ জায়গা ঐ বাপৰে অ'কে হৈ জায়গা আৰে বাকী হাম চামাল লেংগে ছোটো থেংক ইউ চলো এণ্ড গাইছ এইচাইডে আমি লৈ ল'লোঁ মুগ ডালো আৰু বাকী এইচাইডে 5 কেজি জহা চাউলটো আপোনালোকে গমেই পাইছে লুলুৱে দিছে প্লাছ 2 লিটাৰ তেল আৰু ইয়াতেও যোগদান আপোনালোকে গম পালে কি অমিত দা আৰু আমাৰ ডেকা দাৰো আছে তো দুজনে ইয়াতে আমাৰ যোগদান কৰিছে তো লেটছ গ' গাইছ বাকী এইচাইডে আমাৰ ৰান্ধনীও আহি পাই গৈছে একচুৱেলি আমি ৰান্ধনী হায়াৰ কৰিছোঁ এণ্ড গাইছ এইচাইডে আহি পাণ্ডিৰত আৰু ইয়াতে এতিয়া বস্তুখিনি থৈ দিওঁ ইয়াতে দালি থ'লোঁ লানিগিলে পেচা দি দিয়া থা লকৰিগিলে পেচা দি দিয়া থা সবকা পেচা দি দিয়া
And guys, I said that apna lada habale, ami rasan pati gute dilo, aru baki I said that shoka bunwa hoy gol, aru ita khana cutting hoy ase actually, sabji cutting hoy ase, tapi sorry ita khichiri bunwa hobo, tapi sorry ami distributo kori miyate, to guys ita part and all ani bolage, and guys amar prokhat hoar bisor prokhat to pratham Hanuman ji dim, tapi sorry ami puja kori kene ekebare bilwa start korim, to guys all of one time lagi bo, ita khana cutting kori ase, to muru all of kam se he kam khini kori lo, to let's go and Zulfe Zulfe, wo kya Zulfe And guys, I said I'm easy to box to get a good idea. I'm not like a compassion, but guys, I mean, rumor I should know. I wrote yummy plate, loisable again. I recall I got almost good taking it. I maybe half an hour later to put on my disposal. Kill Lolo. This is a plate, Lulisho. I mean, Kimanta Sayat, Atas, you know, almost 160 pieces. I said, and guys, yet 160 piece Lulisho. How did you do like a hammy? I call him. Yeah, okay, that's it. And guys, I said that I have like Amar almost khana hoise, almost 100% hoye goise. Just it's a cleaning soli ase. June yat bohi kene khabo mon ase hetok karone ekhini cleaning kora goise. Baki I said mandir ot aisu apnale dahabale Hanuman mandir. Aru yate prathom ami prokhat khini Hanuman jig dim prathom. Tar bisore ami distribute kora start korim. Aru jehetu apnalage jane every Tuesday moi Hanuman mandir e jao. To hetu karone guys prathom Hanuman jig tar bisor aru dekhat to bohut duniya lagi ase. Aru even jiman khini needy person se needy person khini ahi kene Rokio ase, mau event rokaiso, bahu doki rokok, aru khai jawa buli. So guys, itya baki isede utte khana complete hoye gise, gise. So itya Hanuman ji tate dim, aru ta bisot soboke bilam. Apa itu mau di dokter lari di bilal kei? Cuma kabur. Halo sih. Kita kaiman dari olde. Mau mandir gue sih lo. Ada mau ada bos tuh terheran gue sih lekan ya. Bisa dibantu. Guys, ini sudah apa namanya dah habisnya gudek khali hoy guys ya. Aro itu last, eh itu tar last bucket. Aro itu tar last bucket. Bison ke atta, atta hole gimana hole? Aku satu kon, aku satu kon. Itu ya se. Derhop netman gol. Guys, finally, our time is going to be prokhat khua. Aro, iman time apur ami bilay aslo. Itia almost gute hai khoy gol. Aro just all of man se to baki aise re megan asile, aise re asile donjit, aise re asile freedom. To itia ami prokhat to khailo. Yate bohi kene. To last, amar karone asa ekniye. Oh ho, kya? Yeah.
Chalo guys, ha. Prokhat khua hoy gol aru baki aisene guys, aisene apnalage check koribo pare pura heavy borukun aru gutte amar prokhat distribute kara huar pisot he borukun tu dise guys. Ki koy dekha ajikali dekha eta notun dialogue mare jitia universe bole connect koribo kuje eta koribo somehow just like amar prokhat hek hoy gol aru borukun ai gol sob phalo pare mili jay na. Universe calls and guys universe Mukti mein chhipa kar.